Moscar Swakotom Chonaiso, Punisa, Druto Hongbat, Studio Magitashri. Gayok Dixu, Horma, Grot Lucasil, Sumi Bora, Sumi Hotasil, Sami Tarki Bora, Butparekotona Hondor Pot, Mukulile, Dixu Hormai, Dixu Horot Tokar Homote, Bohistotanar, OCF Fonu Kurisila, Tarki Koloi, into Tarki Fonutuan Nasila Roki. Mongolbar Dinto Pranika Baro Bojalo Asil Dixu Korote, Sumi Bora, Arusami Tarki Bora, Nika Baro Bojar Pisot, Dure. Dixue, Horapura, Jabolo Ulai, Jabolo Kusil, Bully Hongbat, Pantamok Jonale, Contrakil Pikoraki. Malvarenika Sumibora Dixu Horapra Ula, Sholo Silgo, Anajon of Vineta, Kora Dixu Horra Biporite, Goror CCTV, Bondi Huse, Ohajo, Hokolokini, Drissak, and Bogarong or Mahindra SUV 500 Bahonere, Polisi, Sumir Turkey. Nika Sumi, Aru Tarkiko, Garde, Nomaitoi, Ahe, Gaika, Gitali Debi, Opitutise. অভিনেত্রী গৰাকীয়ে অভিনেতা গৰাকীয়ে সুমি আৰু তার্কিকক ৰখাত আপত্তি কৰিছে ফলত বুধবাৰে নিখা পুনৰ ঠাই হলাই সুমি আৰু তার্কি পলোৱাৰ সম্ভাৱনা আছে বিশাল ফুকনৰ ট্ৰেডিংত গায়ক দিক্ষু শর্মা 30 লাখ টকা বিনিয়োগ আছে বুলি তথ্য উলাই পৰিছে অৱশ্যে দিক্ষুৱে এই তথ্য পুনছাতে অস্বীকাৰ কৰিছে দিক্ষুৰ কেহটিয়া ফৰচুনৰ গাড়ীখন কিনাৰ সময়তো বহুত টকা দিছিল হেনো বিশাল ফুকনে ঘনেঘনে ঠাই হলনি কৰি গুৱাহাটীতে আত্মগোপন কৰি আছে ৰিল অভিনেত্রী সুমি বৰাই এবেলা যদি কোনোবা গায়কৰ ঘৰত আছে পাঁচবেলা বাদ বুলিছে বন্ধু স্থানীয় আন এজন গায়ক অভিনেতাৰ ঘৰলৈ এনেদৰে গুৱাহাটীতে স্থান হলনি কৰি আৰক্ষীৰ চকু ঢুলি দি আত্মগোপন কৰি আছে ৰিল অভিনেত্রী গৰাকীয়ে একে সময়তে আগতীয়া জামিনৰ বাবে সুমি বৰাই ইজনৰ পিছত হিখন নামি দামি অধিবক্তাৰ হৈতে যোগাযোগ কৰিছে প্ৰবঞ্চক বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ পিছৰে পৰা ৰিল অভিনেত্রী সুমি বৰা পলাতক কুম্বাৰে নিখালে পৰা বন্ধ হৈ আছে সুমিৰ মোবাইল ফোন বুধবাৰে ডিব্ৰুগড় আদালতত হাজিৰ কৰোৱা হল বিশাল ফুকনক সুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক থানাৰ হাজিৰৰ নিৰ্দেশনা দিয়া হৈছে ইতিমধ্যে আৰক্ষীয়ে থানাৰ পৰা যাবলৈ দিলে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকা কাৰুকীৰ জেৰাত পোহৰলৈ আহিছে বিশালৰ বহু কথা ডিব্ৰুগড়ত বিশাল ফুকনৰ দুটা কাৰ্যালয় আছে এটা সিৰিং সাপৰি আৰু আনটো কাৰ্যালয় বৰাগী মঠত আছে বিশাল দুটা কাৰ্যালয়তে মুঠ নগৰাকী কৰ্মচাৰী মাহ 2 লাখ 30 হাজাৰ টকা দৰমহা দিয়া কৰ্মচাৰী ব্যক্তিগত একাউণ্টৰ পৰা ধন বিনিয়োগ কৰি আছিল বিশালে ইতিমধ্যে আৰক্ষীয়ে বিশালৰ 9টা কৈ একাউণ্ট সিল কৰিছে মঙ্গলবাৰে নিখা পুনৰ বিশালৰ স্বাস্থ্য পৰীক্ষাৰ বাবে মেডিকেললৈ নিয়ে এগৰাকী অভিনেত্রীৰ মধ্যস্থতাত গ্ৰেপ্তাৰ হৈছিল বিশাল ফুকন এগৰাকী অভিনেত্রী সুমি বৰা নহয় বিশাল ফুকনৰ ট্ৰেডিংত বৃহৎ বিনিয়োগ আছে সেই অভিনেত্রী গৰাকীৰ সংগীত অভিনয় জগতৰ লোকৰ প্ৰায় 60 কোটি টকা বিনিয়োগ আছিল বিশাল ফুকনৰ ট্ৰেডিংত সুমি বৰাৰ জৰিয়তে সংগীত অভিনয় জগতৰ লোকসকলে ট্ৰেডিংত বিনিয়োগ কৰিছিল গুৱাহাটীত থাকি ধনী লোকসকলৰ সৈতে যোগাযোগ কৰিছিল সুমি বৰাৰ স্বামী তথা ফটোগ্ৰাফাৰ তার্কি ফুকনে বিলাখি হোটেল রিসর্টলৈ নি ধনী লোকসকলক বিনিয়োগৰ বাবে সম্মান কৰোৱাইছিল তার্কিকে বিশাল ফুকনৰ প্ৰবঞ্চনাৰ হৈতে নাম হাঙৰখাই পৰিছে আদিত্যম কাশ্যপ হয়কিয়া আৰু আদিত্যম কাশ্যপ হয়কিয়া হৈছে গুৱাহাটী আৰু অসমৰ অভিজাত লোকসকলৰ বিশ্বস্ত ডিজাইনাৰ হঠাৎ আদিত্যম কাশ্যপ হয়কিয়াৰ হাতলৈ আহিছিল বহুত ধন মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আদালতত হাজিৰ কৰোৱা হল নামৰূপ ক্ষমা কৰিব কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱালে স্বপ্ননীলক 14 দিনৰ জিম্মাত বিচাৰি আবেদন আৰক্ষীৰ মঙ্গলবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে স্বপ্ননীল দাসক সোমবাৰে নিশা আৰক্ষীয়ে আটক কৰিছিলে স্বপ্ননীলক স্বপ্ননীলৰ বিৰুদ্ধে কোটি কোটি টকাৰ আত্মসাত কৰাৰ আছে অভিযোগ আৰক্ষীয়ে জব্দ কৰিছে স্বপ্ননীলৰ তিনিখন বিলাসী বাহন আৰু দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছে প্ৰবঞ্চনাৰ গোচৰ পূৰ্বৰে পৰিনিখা কৰা হয় স্বপ্ননীলৰ স্বাস্থ্য পৰীক্ষা 20 ঘণ্টা জেৰাৰ অন্তত স্বপ্ননীলক গ্ৰেপ্তাৰ কৰিছিলে দিশপুৰ আৰক্ষীয়ে স্বপ্ননীলৰ দিশপুৰ সুপাৰমাৰ্কেটত থকা কাৰ্যালয় সিল কৰা হৈছে সুপাৰমাৰ্কেটত TFAL নামৰ শৈক্ষিক প্ৰতিষ্ঠান খুলি থৈছিল স্বপ্ননীলে শিৱসাগৰৰ স্বপ্ননীলৰ বিৰুদ্ধে কোটি কোটি টকা আত্মসাত কৰাৰ আছে অভিযোগ ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন আত্মসাত কৰিছিল স্বপ্ননীলে ব্লেকষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰিছিলে স্বপ্ননীলে স্বপ্ননীলে এজন লোকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগ উঠিছে হাতিগাৰ ৱাসিম আলম নামৰ এজনৰ পৰা লুট কৰিছিল 24 লাখ টকা দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছিল স্বপ্ননীলৰ বিৰুদ্ধে গোচৰ স্বামী তার্কিক বৰাৰ জৰিয়তে সুমি বৰাই উপাৰ্জন কৰা ধন শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিছিল ডিব্ৰুগড় আৰক্ষীৰ অনুৰোধত গুৱাহাটী আৰক্ষীয়ে সুমি আৰু তার্কিকক বিচাৰি অভিযান অব্যাহত ৰাখিছে সুমি তার্কিকে উজনি অসমত কেইবাখনো চাহবাগান ক্ৰয় কৰাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে পেছাত সাধাৰণ এজন ফটোগ্ৰাফাৰ তার্কিক বৰাৰ সম্পত্তিৰ তালিকা দেখি আৰক্ষী হতবাক হৈ পৰিছে উজনিৰ কেইবাটাও প্ৰান্তত সুৰাং চিণ্ডিকেটতো ধন বিনিয়োগৰ তথ্য লাভ কৰিছে স্বামী তার্কিক আৰু সুমিৰ বিৰুদ্ধে সম্প্ৰতি সুমি বৰাৰ মোবাইল কল হিষ্ট্ৰী নিৰীক্ষণত ৰাখিছে আৰক্ষীয়ে সুমিয়ে মোবাইল ফোন বন্ধ কৰি আত্মগোপন কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে শীঘ্ৰে স্বামী তার্কি বৰাকো আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে প্ৰকট হৈ পৰিছে এই সম্ভাৱনা ইতিমধ্যে আৰক্ষীয়ে ৰিল অভিনেত্রী সুমি বৰাৰ স্বামী তার্কি বৰা মহানগৰী ঘোঁৰামৰা থকা ঘৰতো অভিযান চলাইছে
তেজপুর আরক্ষীর জালত মোস্ট ওয়ান্টেড হেমেন রাভা অনলাইন ট্রেডিং এর নামত 300 কোটির অধিক ধন আত্মসাত করার অভিযোগ আছে একাংশ ভুক্তভোগী যুবকে বিচাৰি আছিল হেমেন রাভাক তেজপুর কসারিগাঁও আরক্ষী চকীত একাংশ ভুক্তভোগী দাখিল করেছিল এজাহার দীর্ঘদিন ধরে আরক্ষী বিচাৰি আছিল হেমেন রাভাক মঙ্গলবাৰে অনলাইন ট্রেডিং এর বিরুদ্ধে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা হরব হৈ থকার সময়তে একাংশ ভুক্তভোগী যুবকে তেজপুর মুরহা টেটেলি থকা অনলাইন ট্রেডিং প্রতিষ্ঠান গিনি ক্যাপিটালত যোগাযোগ করেছিল হেমেন রাভাক ভুক্তভোগী একাংশ যুবকে দিনত হেমেন রাভাৰ সৈতে একেলগে আহাৰ গ্ৰহণ কৰি একেখন হোটেলতে কটাই নিশাটো আৰু তাৰ পিছতে অতি কৌশলেৰে বিনিয়োগ কৰা ধন বিচৰা যুৱককে অপহৰণৰ অভিযোগ তুলি আৰক্ষীৰ গোচৰ দিয়ে পিছত আৰক্ষীয়ে বুধবাৰে পুৱা হোটেলখনত অভিযান চলাই হেমেন রাভা সহ আটাইকেইজন যুৱকক আটক কৰি তেজপুৰ সদৰ থানালৈ লৈ আহে বহু লোকৰ পৰা ধন আত্মসাত কৰি বিলাসী বাহনৰ লগতে ক্ৰয় কৰিছিলে বিশাল মাটি সম্পত্তি মূল অভিযুক্ত হেমেন রাভাৰ মাতৃ আৰু প্ৰেয়সীকো ইতিমধ্যে থানাত দেখা গৈছে অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড়ৰ দ্বিতীয়জন অনলাইন ট্ৰেডিং প্ৰবঞ্চক গ্ৰেপ্তাৰ হৈছে বিশাল ফুকনৰ পিছত গ্ৰেপ্তাৰ হৈছে ৰঞ্জিত কাকতি সম্প্ৰতি ডিব্ৰুগড় আৰক্ষীয়ে জেৰা কৰি আছে ৰঞ্জিত কাকতি রঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছিলে অভিযোগ ট্ৰেডিং ফৰ এক্স নামেৰে প্ৰবঞ্চনাৰ জাল মেলিছিলে ৰঞ্জিতে ধৃত ৰঞ্জিত কাকতিৰ ঘৰ ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত বিভিন্নজনৰ পৰা কোটি কোটি টকা আত্মসাত কৰাৰ আছে অভিযোগ প্ৰবঞ্চনাৰ জাল মেলি ৰঞ্জিতে কোটি কোটি টকা লুটপাট কৰাৰ অভিযোগ আছে কোটি টকাৰ বাসগৃহ নিৰ্মাণৰ অভিযোগ আছে ট্ৰেডিং এফ এক্সৰ লগত জড়িত টেঙাখাটৰ প্ৰফুল্ল বৰা পলাতক টেঙাখাটৰ প্ৰফুল্ল বৰা স্বাস্থ্য বিভাগৰ কৰ্মচাৰী বুলি পোহৰ লৈছে শোণিতপুৰৰ বালিপৰাত এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ কৰ্মচাৰীক আটক কৰা হৈছে বালিপৰাত ফিনো ফিনেন্সিয়েল বেংক নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠানে খুলি মেলিছিল প্ৰবঞ্চনাৰ জাল ধৃত কৰ্মচাৰী তেজপুৰৰ ধ্ৰুৱ বাস্ফৰ যোৰহাটত নৱজাতক চুৰি ঘটনা ঘটিছে প্ৰসূতি মাতৃয়ে সন্তান প্ৰসৱ কৰিও লাভ নকৰিলে নৱজাতক যোৰহাটৰ অৰুণোদয় নামৰ ব্যক্তিগত নাৰ্ছিং হোমখনত এই ঘটনা শিৱসাগৰৰ জিলা ৰামগুৰিৰ হালুৱাটিঙৰ ভুক্তভোগী পৰিয়ালটিয়ে ঘটনা সন্দৰ্ভত এজাহাৰ দিছে যোৰহাটৰ অৰুণোদয় নামৰ এখন নাৰ্ছিং হোমত 28 আগষ্টত ভৰ্তি কৰোৱাইছিলে হালুৱাটিং আৰক্ষী থানাৰ অন্তৰ্গত দুপদৰ অভয়পুৰীয়াৰ দীপা গগৈ নামৰ প্ৰসূতিগৰাকীয়ে এটি পুত্ৰ সন্তান জন্ম দিছিলে যদিও যোৱা শনিবাৰে নাৰ্ছিং হোমখনে প্ৰসূতিগৰাকীক ৰিলিজ দিয়াৰ সময়ত নিদিলে হাতত নৱজাতকটি মহানগৰীৰ জালুকবাৰী আৰক্ষী চকীত আছামীৰ ৰহস্যজনক মৃত্যুক লৈ চাঞ্চল্য লকআপৰ বাথৰুমত আছামীৰ মৃতদেহ উদ্ধাৰ কৰা হ'ল অভিযুক্ত লোকজনে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে চুৰিৰ অভিযোগতে দুদিন পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে লোকজনক ৰাজ্যত পুনৰ 16 বছৰীয়া নাবালিকাক দলবদ্ধ ধৰ্ষণ কাণ্ড ধৰ্ষণৰ পিছতে সামাজিক মাধ্যমত ধৰ্ষণকাৰীয়ে ভাইৰেল কৰিলে ভিডিঅ' আৰু চিৰাঙৰ ভাৰত ভূটান সীমান্ত ৰুণিখাটা থানা এলেকাত সংঘটিত হৈছে এই ঘটনা ভিডিঅ' ভাইৰেলৰ পিছতে পোহৰ লৈ আহিছে সমগ্ৰ ঘটনা ইতিমধ্যে 16 বছৰীয়া নাবালিকাক ধৰ্ষণ কৰা ক্ষমা কৰিব 5 ধৰ্ষণকাৰীক আটক কৰিছে আৰক্ষীয়ে এতিয়াও ধৰ্ষণকাণ্ড জড়িত এটা অভিযুক্ত পলাতক পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত আৰক্ষী মহানগৰীৰ হেঙেৰাবাৰীৰ লিচুবাগানত ড্ৰাগছ আসক্ত যুৱকক আটক কৰা হৈছে 7 যুৱকক কৰাটো কৰিছে স্থানীয় লোকে ইয়াকে লৈ লিচুবাগানৰ মিলিজুলি পথত তীব্ৰ উত্তপ্ত পৰিস্থিতি আৰু প্ৰতিক্ৰিয়া ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা যুৱকৰ পৰা নগদ 1 লাখ টকা উদ্ধাৰ কৰিছে স্থানীয় লোকে যুৱককেইজনৰ পৰা দুখনকৈ দুচকীয়া বাহনৰ লগতে এখন 4-চকীয়া বেগনাৰ বাহনো জব্দ কৰিবলৈ সক্ষম হৈছে ড্ৰাগছ ক্ৰয় কৰিবলৈ অহাৰ সময়তে পুনৰ আন এজন যুৱকক কৰাটো কৰিলে ৰাইজে বৰ্তমানলৈকে হেঙেৰাবাৰীৰ লিচুবাগানত 8 জনকৈ লোকক ড্ৰাগছ ক্ৰয় বিক্ৰয় কৰাৰ বাবে আটক কৰিছে নুমলীগড়ত আৰক্ষীৰ জালত ড্ৰাগছ আৰু চুৰিকাণ্ডৰ লগত জড়িত এটা বৃহৎ গেং স্থানীয় ৰাইজে অভিযান চলাই আটক কৰিলে 7 জনকৈ লোকক আটক কৰা হৈছে অপূৰ্ব শইকীয়া ৰোহিত চাওৰা বিতু বৰা জিন্তু দাস ৰাজা বসুমতাৰী দীপ শইকীয়া মোবিল কাম ড্ৰাগছৰ ঘাটিত পৰিণত অসম নাগালেণ্ড মেৰাপানী সীমান্ত আৰক্ষীৰ চকুত ধূলি মাৰি দৈনিক সৰবৰাহ হৈ আছে মাৰাত্মক ড্ৰাগছ মঙলবাৰে নিশা নেঘেৰী বিলৰ গাঁও আৰক্ষী বাহিনীয়ে এখন গ্লেমাৰ বাইকেৰে ব্ৰাউন চুগাৰ সৰবৰাহ কৰিবলৈ লোৱা 2 সৰবৰাহকাৰী খেদি খেদি কৰাটো কৰিলে বৰপেটা হাউলীৰ নকল সোণৰ বিৰুদ্ধে অভিযান চলিল হাউলীৰ ফুলকিপাৰা আব্দুৰ ৰহিম নামৰ লোকজনৰ ঘৰত হাউলী আৰক্ষী অভিযান চলালে ভঙা নাওৰ টুকুৰাসহ নকল সোণ ব্যৱসায়ী 3টাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বিত্তীয় কেলেংকাৰীৰ অভিযোগত শোণিতপুৰ আৰক্ষীয়ে আটক কৰিছে 8 জন লোকক তেজপুৰ আৰক্ষী থানাত পঞ্জীভুক্ত 3টা গোচৰৰ ভিত্তিতে আটক কৰা হৈছে চন্দনা দেৱী কমল কুমাৰ কাৰ্কি শান্তি দেৱী আৰু ধ্ৰুৱ ভাস্কৰক শোণিতপুৰৰ বিছাবাৰীত হোৱা ট্ৰেডিং এপৰ জৰিয়তে 1 লাখ টকা লুণ্ঠন কৰা হৈছে ট্ৰেডিং এপৰ জৰিয়তে 1 লাখ টকা লুণ্ঠন কৰিছে 2 প্ৰবঞ্চক চাইফুল ইছলাম আৰু আব্দুল কাদিৰে মঙলবাৰে নিশা মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে 2 প্ৰবঞ্চকক
ট্রেডিক্স নামৰ ভুয়া অনলাইন ট্রেডিংৰ জৰিয়তে বহু লোকক ধন বিনিয়োগ কৰাইছিল সফিকুল ইসলাম আৰু আব্দুল কাদিৰক ইতিমধ্যে দুয়োকে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষী চিটফাণ্ডৰ জৰিয়তে দলগা আৰক্ষীয়ে চলাইছে তীব্র অভিযান চিটফাণ্ডৰ বিৰুদ্ধে চিটফাণ্ডৰ সৈতে জড়িত পাঁচজন লোকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পাঁচ ধৃত আব্দুল আলম নজৰ আলী আমিৰ হামজা জহুৰ আলী আৰু ৰকিবুল সিদ্দিক চিটফাণ্ডত জড়িত পাঁচ অভিযুক্তৰ পৰা জব্দ কৰা হৈছে বহু নথি পত্ৰ গুৱাহাটীৰ পৰা অন্তধান আন এটা প্ৰবঞ্চক ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰি পলাইছে ৰোহিত দাস ওৰফে মিণ্টু আই আই বি আই টি নামৰ কাৰ্যালয় খুলি ট্ৰেডিঙৰ বেহা চলাইছিল ৰোহিত দাসে কাৰ্যালয়ৰ উপৰিও অনলাইন যোগে ট্ৰেডিঙৰ প্ৰচাৰ কৰিছিলে ৰোহিতে হাজাৰ হাজাৰ লোকে ট্ৰেডিঙত বিনিয়োগ কৰিছিলে ৰোহিতৰ আই আই বি আই টি চলিত বৰ্ষৰ জানুৱাৰীৰ পৰা অন্তধান হৈ আছিলে অভিযুক্ত ৰোহিত দুৰ্ঘটনাত উৎপতিত হৈ চিকিৎসালয়ত ভৰ্তি হৈ থকা বুলি কৈছিলে চতুৰ ৰোহিতে চলিত মাহৰ এক তাৰিখে কাৰ্যালয় বন্ধ কৰি পলায়ন কৰিছিলে ৰোহিতে ঘটনা সন্দৰ্ভত বি আই ইউ আৰু ভঙাঘৰ থানাত এজাহাৰ দিছে ভুক্তভোগীয়ে ৰঙাপাৰাত ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ দুই কৰ্মচাৰীক আটক কৰা হৈছে উজালা অমৃত নিধি লিমিটেড নামৰ এটা কাৰ্যালয় খুলি লৈ বিভিন্নজনক টকা ধাৰ লৈ দিছিলে এই প্ৰতিষ্ঠানটোৱে নিশা আৰক্ষী এক নম্বৰ নাহৰণী গ্ৰান্তৰ পৰা গজেন লিম্বু আৰু দুই নম্বৰ নাহৰণী গ্ৰান্তৰ চিন্ময় চাহানী নামৰ দুজন এজেণ্টক আটক কৰিছে উজালা অমৃত নিধি লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্নজনক টকা আদায় দিয়াৰ বাবদ ৰাখিছিলে মাটিৰ দলিলবোৰ আৰক্ষীয়ে ইতিমধ্যে ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰ বহু নথি পত্ৰ জব্দ কৰিছে উজালা অমৃত নিধি লিমিটেডৰ স্বত্বাধিকাৰী চন্দনা দেৱী আৰু তেওঁৰ স্বামী কমল ছেত্ৰীয়ে পাতিছিল এই বৃহৎ এক জাল নগাঁৱৰ কচুৱা শংকৰনগৰৰ নৃশংস হত্যাকাণ্ড ঘৰৰ পদূলিমুখতে কাছৰে ৰেপি শিৱ পাটৰ নামৰ এজন লোকক নৃশংসভাৱে হত্যা হত্যাকাৰী কমল বৰাক মঙলবাৰে নিশা আটক কৰিলে আৰক্ষীয়ে শিৱ পাটৰ নামৰ লোকজনক কি কাৰণে হত্যা কৰিলে এই মুহূৰ্তলৈকে অহা নাই পোহৰলৈ মঙলদৈত মাছ মাৰিবলৈ গৈ ইজাজুল হক নামৰ যুৱকজন নিখোজ হৈ পৰিছে মঙলদৈ মোৱামাৰী চিৰসেউজী পামৰ ওচৰেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰৰ সুঠিত মাছ মাৰিবলৈ গৈছিলে যুৱকজন সন্ধানহীন যুৱকজনক বিচাৰি এছ টি আৰ এফে নৰবুকুত অভিযান কৰি আছে এইবাৰ আমিনগাঁৱত ৰাইজে ধৰিলে ভুৱা চিকিৎসক আমিনগাঁও আয়ুক্ত কাৰ্যালয়ত নাতি দূৰৈতে বিগত 25 বছৰ ধৰি চিকিৎসা চলাই আহিছিল এই ভুৱা ডিগ্ৰীধাৰী চিকিৎসকগৰাকীয়ে নিজকে পাইলছ আৰু ফিষ্টুলাৰ বিশেষজ্ঞ বুলি পৰিচয় দিয়া চিকিৎসকগৰাকী হেনো কেৱল মেট্ৰিক পাছে লখিমপুৰত ৰাজ্যিক কেবিনেট বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক বুধবাৰে বিয়লি 5 বজাৰ পৰা লখিমপুৰ কনভেনশ্যন হলত হ'ব বৈঠক আৰু লখিমপুৰত প্ৰথমবাৰলৈ অনুষ্ঠিত এই কেবিনেট বৈঠক মঙলবাৰে লখিমপুৰত উপস্থিত হৈছিলে মুখ্যমন্ত্ৰীৰ লগতে আন আন মন্ত্ৰীসকল স্মাৰ্ট মিটাৰ হিন্দু মুছলমান প্ৰসংগক লৈ গৰজি উঠিল অগপৰ জ্যেষ্ঠ নেতা অৰ্ণৱ ভঁৰালী চৰকাৰক শীঘ্ৰে স্মাৰ্ট মিটাৰ সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান কৰিছে অসম গণ পৰিষদৰ সম্পাদকগৰাকীয়ে লগতে হিন্দু মুছলমানক লৈ অসম গণ পৰিষদ দলে ৰাজনীতি কৰা নাই বুলিও অগপ নেতাগৰাকীয়ে মন্তব্য কৰিছে এইবাৰ মিয়াৰ বিৰুদ্ধে সৰব হৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ভূপেশ কলিতা মিয়াৰ বিৰুদ্ধে আন্দোলন চলি থাকিব বুলি ৰঙিয়াৰ এটা অনুষ্ঠানত অংশ লৈ সংবাদ মাধ্যমৰ আগতে মন্তব্য কৰিছে বিজেপিৰ সভাপতিগৰাকীয়ে আনহাতে সোণতলীৰ শতাধিক সংখ্যালঘু লোকে বিজেপি দলত অংশগ্ৰহণ কৰা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপিৰ সভাপতি ভূপেশ কলিতাই যিসকলে আমাৰ জাতিক আমাৰ মাটিক নিজৰ মাতৃভূমি হিচাপে লৈছে সেইসকলে বিজেপিৰ সদস্য হ'ব পাৰে বুলি স্পষ্ট কৰি দিছে বিজেপিৰ সভাপতিগৰাকীয়ে গুৱাহাটীত উপস্থিত সদৌ ভাৰতীয় কংগ্ৰেছ কমিটিৰ সম্পাদক তথা অসম কংগ্ৰেছৰ তত্বাৱধায়ক পৃথ্বীৰাজ সাথী চাৰিদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত আহি পাইছেহি সম্পাদকগৰাকী উপ নিৰ্বাচনৰ বাবে বঙাইগাঁও আৰু ছিডলি দলীয় কৰ্মীৰ সৈতে এই বৈঠকত মিলিত হ'ব কংগ্ৰেছৰ তত্বাৱধায়ক পৃথ্বীৰাজ সাথী তাৰপিছতে 6 ছেপ্টেম্বৰত ডিব্ৰুগড়লৈ ৰাওনা হ'ব কংগ্ৰেছৰ তত্বাৱধায়কগৰাকী মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অৱলম্বন কৰিছে বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ বিশেষ অফাৰ মৰিয়নীত বিজেপি যোগদান অফাৰ চলাওক আৰু নতুন সদস্যৰ লগতে বিনামূলীয়াকৈ একেলগে ফাষ্ট খোৱাৰ অফাৰ আগবঢ়াইছে সমষ্টিটোৰ বিধায়কগৰাকীয়ে বৰপেটাত 28 জন সংখ্যালঘুক ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰাক লৈ গৰজি উঠিছে আনচু ৰাজ্য চৰকাৰে চক্ৰান্তমূলকভাৱে অসমত এতিয়া সংখ্যালঘুক নিষেধ কৰাৰ পৰিকল্পনা কৰিছে বুলি অভিযোগ সংগঠনটোৰ ডিটেনশ্যন কেম্পত থকা 98% মানুহেই ভাৰতীয় বুলি দাবী কৰিছে আনচুৱে সীমান্ত সুৰক্ষা আৰক্ষী আৰু বিদেশী ন্যায়াধীকৰণৰ সদস্যই হেনো কোনো ভেৰিফিকেশ্যন নকৰাকৈ এই কাম কৰিছে অভিযোগ আনিছে সংগঠনটোৱে এইদৰে আৰ্থিকভাৱে লগতে দুৰ্বল সংখ্যালঘু লোকক টাৰ্গেট কৰা হৈছে বুলি আনচুৱে অভিযোগ কৰিছে বিজেপি শাসিত ডিমা হাছ স্বায়ত্তশাসিত পৰিষদৰ শিক্ষক নিযুক্তি বিসংগতি পোহৰলৈ আহিছে পৰিষদৰ অধীনৰ নিযুক্তি যোগ্য প্ৰাৰ্থীয়ে সুযোগ নোপোৱাৰ অভিযোগ মেধাৱী প্ৰাৰ্থীৰ পৰিৱৰ্তে ধনৰ বিনিময়ত শিক্ষক নিযুক্তি হোৱাৰ আশংকা একাংশ দল সংগঠনৰ অসমবংগ সীমান্তৱৰ্তী তথা 27নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ শিমলু টাপুত নতুনকৈ নিৰ্মাণ কৰা তোৰণ মুকলি কৰা হ'ল অসম চৰকাৰৰ ধনেৰে নিৰ্মাণ কৰা হৈছে আদৰণি তোৰণখন এক আমাংগলিক অনুষ্ঠানৰ মাজেৰে বিধায়ক জীৰণ নাৰ্জাৰীয়ে শুভ উদ্বোধন কৰিলে
স্বজনগোষ্ঠীৰ জনজাতিকৰণৰ দাবী স্বজনগোষ্ঠীৰ যৌথ মঞ্চৰ প্ৰতিবাদ বুধবাৰে মহানগৰীৰ সুপাৰমাৰ্কেটৰ উৰণ হেতুৰ লগতে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে স্বজনগোষ্ঠীৰ যৌথ মঞ্চই শিৱসাগৰত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সদতাই আহোম যুৱ পৰিষদৰ প্ৰতিবাদ কাৰ্যসূচী শিৱসাগৰ দলমু চাৰিআলি টাইপাৰ শতাধিক কৰ্মীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ আহোমসহ স্বজনগোষ্ঠীক জনজাতিকৰণৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ধেমাজি স্বজনগোষ্ঠীক জনজাতিকৰণৰ নামত চূড়ান্ত প্ৰতাৰণা কৰাক লৈ উত্তাল প্ৰতিবাদী কাৰ্যসূচী বিজেপি চৰকাৰৰ তীব্ৰ সমালোচনা জনগোষ্ঠীয় যৌথ মঞ্চ অসমৰ ধেমাজি জিলা সমিতিৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে স্বজনগোষ্ঠীক জনজাতিকৰণ নকৰিলে নিৰ্বাচন বৰ্জনৰ হুংকাৰ দিছে হোজাই মুৰাঝাৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ হল সাব্যস্ত হাতে হাতে স্মাৰ্ট মিটাৰলৈ উত্তাল প্ৰতিবাদ বুধবাৰে প্ৰতিবাদকাৰীসকলে মুৰাঝাৰ থানাত উপস্থিত হৈ চমজাই দিয়ে সহ স্মাৰ্ট মিটাৰ সৰুপথাৰৰ চুটীয়া যুৱ সন্মিলনৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী সন্মিলনৰ মাজতে চুটীয়া যুৱ সন্মিলন সাধাৰণ সম্পাদক কৌষ্টভ বিহুৰ চুটীয়াক আটক কৰাক লৈ উত্তপ্ত পৰিস্থিতি সৰুপথাৰ সম্পাদকজনৰ মুক্তিৰ দাবীতে সাব্যস্ত হল এই প্ৰতিবাদ শোণিতপুৰৰ বৰচলাৰ বচা শিমলুত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গঢ়া খহনীয়া অব্যাহত আছে খহনীয়াত যাহা গৈছে বাসগৃহ শ বিঘা কৃষিভূমি লগতে বিদ্যুতৰ খুঁটা পৰ্যন্ত যাৰ বাবে শংকিত বৰচলাৰ এক নম্বৰ বচা শিমলুবাসী কুম্ভকৰ্ণ নিদ্ৰাত কিন্তু ব্যাগুণ জলসম্পদ বিভাগ বিগত তিনিটা বছৰ ধৰি এক নম্বৰ বচা শিমলুত খহনীয়াই ব্যাপক ক্ষতি সাধন কৰিছে ইতিমধ্যে খহনীয়াত আক্ৰান্ত বহু পৰিয়াল আৰু ইয়াৰ পৰা স্থানান্তৰিত হ'বলগীয়াই হৈছে স্থানীয় লোকৰ অভিযোগ জলসম্পদ বিভাগ আৰু স্থানীয় বিধায়ক গণেশ নিম্বুক বহুবাৰ এই সন্দৰ্ভত অৱগত কৰাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে তামোলপুৰ জিলাৰ ডিমিলা পাৰ আনন্দ বজাৰ হৈ চেঁচা পানী ভূটান সীমান্তলৈ যোৱা পথৰ দুৰৱস্থা দেখি পাইছোঁ এজাক বৰষুণ আহিলে পুখুৰী সদৃশ ডাঙৰ ডাঙৰ গাঁতৰ সৃষ্টি হোৱাৰ এই পথছোৱা অতি যাতায়াতৰ বাবে অনুপযোগী হৈ পৰে মেৰামতি কৰাৰ দাবী শীঘ্ৰেই তুলিছে স্থানীয় ৰাইজে কেতুমানৰ বিধ্বস্ত গুৱাহাটীত খোৱা পানীৰ এতিয়া ভীষণ সংকট এটুপি খোৱা পানীৰ বাবে হাহাকাৰ গুৱাহাটীবাসীৰ জাইকাই 29 আগষ্টৰ বিয়লিৰ ভাগৰ পৰা প্ৰায় তিনিদিনলৈ পানীৰ যোগান ব্যাহত হ'ব বুলি জনাইছিল কিন্তু 4 ছেপ্টেম্বৰৰ পুৱাৰ ভাগলৈকে ৰাইজে পানী লাভ নকৰিলে ৱাই বি ৱাই ট্ৰেডিং এপৰ জৰিয়তে লাখ লাখ টকা সৰ্বসাধাৰণ ৰাইজৰ পৰা লুটিছিলে গহপুৰৰ দুটাকৈ প্ৰবঞ্চকে গহপুৰৰ অনিৰাম বসুমতাৰীৰ শিক্ষক মিঠিঙা নাৰ্জাৰীয়ে 6,000 টকাৰ বিনিময়ত ৱাই বি ৱাইত জড়িত কৰোৱাইছিলে বহু লোকক কিন্তু লক্ষাধিক লোকে লাভটো বাদেই মূলধনো গোটেই হেৰুৱাইছে অভয়পুৰ শিলাচাৰত অৱস্থিত এখন বৃহৎ নাৰ্চাৰী চৰকাৰৰ অমৃত বৃক্ষ আঁচনিৰ অধীনত বন বিভাগে গঢ়ি তোলা এই নাৰ্চাৰীখনত আছে 2,50,000 অৰ্গেনিক পদ্ধতিৰে ৰোপণ কৰা গছপুলি শিলাজাৰত অৱস্থিত নাৰ্চাৰীখনৰ পৰা হাজো বন বিভাগে স্থানীয় ৰাইজৰ লগতে দূৰণিবতীয়া লোকৰ মাজতো বিতৰণ কৰিলে 1,000 জোপা গছপুলি নলবাৰী বৰপেটা হাজো গুৱাহাটী পথেৰে বাহনত অহা প্ৰতিগৰাকী লোককে বন বিভাগে বিতৰণ কৰিলে মূল্যৱান গছপুলিবোৰ বোকাহাটৰ বিহৰা বজাৰৰ সমীপত পথ দুৰ্ঘটনাত ইনিগ' বাহনৰ খুন্দাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বোকাহাট মমাইকী গাঁওখনৰ প্ৰাণজ্যোতি গগৈ নামৰ এগৰাকী লোক চিচিটিভি কেমেৰাত বন্দী হৈ থাকিল দুৰ্ঘটনাৰ দৃশ্য তামোলপুৰৰ লাওপৰাত ভয়াৱহ পথ দুৰ্ঘটনা তামোলপুৰৰ পৰা হস্তিনাপুৰৰ ৰতীশ বিশ্বাস নামৰ লোকজনে বাইকেৰে গৈ থকা অৱস্থা নিয়ন্ত্ৰণ হেৰুৱাই লাওপৰা চকত থকা ৰেলিঙত গৈ খুন্দা মাৰে ফলতেই এই দুৰ্ঘটনাটো ভয়ানক ৰূপ আৰু ভয়ংকৰ দুৰ্ঘটনাত ৰতীশ বিশ্বাসৰ সুপৰিসৰণ সম্পূৰ্ণকৈ ছিঙি গৈছে অসম অৰুণাচল সীমান্তৰ ভালুকপুঙত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী বাহনৰ খুন্দাত লক্ষী মুণ্ডা নামৰ এগৰাকী মহিলাৰ মৃত্যু ঘটিছে দুৰ্ঘটনা সংঘটিত কৰি ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা চলোৱা বাহনসহ চালকক আৰক্ষীয়ে আটক কৰিছে সোণাপুৰৰ নাজিৰাখা টোলগেটৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা ঘটিত হৈছে 3খনকৈ বাহন উজনিৰ পৰা গুৱাহাটী অভিমুখী যাত্ৰীবাহী 900 বাছ এখনক আন এখন ট্ৰেভেলাৰে পিছফালৰ পৰা খুন্দা মাৰি পথত ৰৈ যোৱাৰ পিছতে একে দিশেৰে গৈ থকা চিলিণ্ডাৰ ভৰ্তি ট্ৰাকে পিছফালে খুন্দিয়ালে ট্ৰেভেলাৰখনক ডবকাৰ কপাহবাৰীৰ বছৰৰ পঞ্চমটো বান ডিমৰুৰ বানে প্লাবিত কৰিছে কপাহবাৰী অঞ্চল খেতিপথাৰ ঘৰ দুৱাৰ সকলো পানীৰ কবলত পৰিছে বুৰাই পেলাইছে বিদ্যালয়সমূহো বিধায়ক চিৰাজুদ্দিন আজবলৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় লোকসকলে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত মৃত্যু ঘটা গৃহৰক্ষী জোৱান ধনমণি ডেকাৰ পত্নীয়ে মুখ্যমন্ত্ৰীলৈ আহ্বান পিতৃ মাতৃক চোৱা চিতা কৰিবলৈ মহিলাগৰাকীয়ে সংস্থাপন দিবলৈ আহ্বান কৰিছে দৰং জিলা প্ৰশাসনৰ ফালৰ পৰা 2 লাখ আৰু বন বিভাগৰ ফালৰ পৰা 3 লাখ টকা সাহাৰ্য হিচাপে ইতিমধ্যে আগবঢ়াইছে নুমলীগড়ৰ লেটেকুজান বাগিচাত বন্যহস্তীৰ সন্ত্ৰাস চলিছে দিনত বাগিচাত বিচৰণ কৰা হাতীয়ে নিশা হলেই বাগিচাৰ কাষৰীয়া অঞ্চলসমূহত প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰে হাতীৰ উপদ্ৰৱত অতিষ্ঠ হৈ পৰিছে অঞ্চলবাসী দুধনৈত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ মঙলবাৰে নিশা 70 নম্বৰ ডি দামাজ প্ৰাথমিক
বিদ্যালয়ত এটা বন্য হস্তিয়ে চলালে উপদ্রব বিদ্যালয় গৃহৰ পকিবেৰ ভাঙি হাতিয়ে খাই তহিলং কৰিলে ছাত্ৰ-ছাত্ৰীৰ বাবে মজুত কৰি ৰখা মধ্যাহ্ন ভোজনৰ চাউল বলিয়াবৰৰ বাঘৰ মুক্ত বিচৰণক লৈ প্ৰশাসনৰ নিৰ্দেশনা বনৰজাৰ বিচৰণ থলীত ৰাইজৰ সিয়ৰ বাঘৰ নিষিদ্ধ কৰিছে প্ৰশাসনে বাঘৰ বিচৰণ থলীত সাময়িকভাৱে শ্ৰমিকৰ কাম-কাজ বন্ধৰ নিৰ্দেশনা দিয়া হৈছে খিলঘাট মৰাপাত কলৰ পৰা খিলঘাট কামাখ্যা মন্দিৰ হৈ কামাখ্যা গাঁও সংযোগী পথৰে যাতায়াত নিষিদ্ধ কৰিছে প্ৰশাসনে তিখলধাৰী মন্দিৰ পথটো যাতায়াতৰ নিষেধাজ্ঞা দিয়া হৈছে সন্ধিয়া 4 বজাৰ পৰা পুৱা 9 বজালৈকে নিষেধাজ্ঞা দিহিং পাটকাৰ ৰাষ্ট্ৰীয় উদ্যানত এটা গুলিবিদ্ধ বন্যহস্তী মুক্ত বিচৰণক লৈ আতংক বিগত 4 মাহে ডিগবৈ বন সংমণ্ডলৰ অন্তৰ্গত চৰাইপুং ৰেঞ্জৰ অধীনত বিচৰণ কৰি আছে গুলিবিদ্ধ হাতীটোৱে দুৰ্বল হৈ পৰা হাতীটোৰ উন্নত চিকিৎসা কৰিবলৈ বন বিভাগক দাবী জনাইছে স্থানীয় লোকসকলে হাজো মাধৱ মন্দিৰৰ ঐতিহাসিক বিষ্ণু পুষ্কৰ সৰোবৰত বাঘিয়া প্ৰজাতিৰ এটা দুষ্প্ৰাপ্য কাছ পোৱালি মুকলি কৰি দিয়া হৈছে বাঘিয়া প্ৰজাতিৰ এই দুষ্প্ৰাপ্য কাছ পোৱালি বিষ্ণু পুষ্কৰ সৰোবৰত মেলি দিলে প্ৰকৃতিপ্ৰেমী আতাউৰ ৰহমানে আমিনগাঁৱৰ মুৰ্গীপতি বিধ্বংসী অগ্নিকাণ্ডত যা গৈছে দুটাকৈ পৰিয়ালৰ ঘৰ জুই লেলিহা নিশা মুহূৰ্ততে চালি ধৰিলে গোটেই অঞ্চলটো ৰতন শাহ নামৰ লোক এগৰাকীৰ ভাড়াঘৰৰ চৌহদত সংঘটিত হৈছে অগ্নিকাণ্ড শিলচৰৰ ৰঙাৰ খাৰীত চলন্ত বাইকত লাগিল জুই মঙলবাৰে শিলচৰ হাতাত হঠাৎ চলন্ত অৱস্থাতে বাইকখনত জ্বলি যায় জুই লাগে স্থানীয় ৰাইজৰ তৎপৰতাত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে ফ্লিপকাৰ্ট এমাজনৰ লগতে আন একাংশ কুৰিয়াৰ ছাৰ্ভিচক প্ৰত্যাহ্বান জনাবলৈ সাজু ভাৰতীয় ডাক সেৱাত পূৰ্বৰে পৰা চলি থকা পাৰ্চেলৰ ব্যৱস্থাত এতিয়া নতুনকৈ সংযোজন ঘটিছে পাৰ্চেল পেকেজিং ইউনিট ডাক বিভাগে পাৰ্চেলৰ ওজন অনুযায়ী বিভাগৰ কৰ্মচাৰীয়ে পেকেজিং কৰিব ইতিমধ্যে ডাক বিভাগৰ ঢেকীয়াজুলি স্থিত দৰং সংমণ্ডল কাৰ্যালয়ৰ অধীনস্থ সকলো ডাক ঘৰতে এই সেৱা আৰম্ভ কৰাৰ লগতে গ্ৰাহকে এই সেৱা লাভ কৰিবলৈ সক্ষম হ'ব পাঁচ ছেপ্টেম্বৰত দেশজুৰি পালন কৰা হ'ব শিক্ষক দিৱসৰ দিনা অসমত কৃতি শিক্ষকসকলক সন্মান জনাই অসম চৰকাৰৰ শিক্ষা বিভাগে এইবাৰ শিক্ষক দিৱসত ৰাজ্যৰ 13গৰাকী কৃতি শিক্ষকক সন্মান জনাবলৈ সাজু হৈছে শিক্ষা বিভাগে কামৰূপ জিলাৰ পুথিমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক হীৰেণ কুমাৰ দাসক কৃতি শিক্ষক হিচাপে মনোনীত কৰিছে শিক্ষা বিভাগে হীৰেণ কুমাৰ দাসক কৃতি শিক্ষক হিচাপে মনোনীত কৰাত আনন্দিত বিদ্যালয়খনৰ অধ্যক্ষৰ লগতে শিক্ষক কৰ্মচাৰীসকলো শিক্ষক দিৱসৰ প্ৰাক্ষণত শিৱসাগৰবাসীলৈ আহিলে এটা ভাল খবৰ শিৱসাগৰৰ দুগৰাকী শিক্ষকক ৰাজ্য চৰকাৰে ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাৰ বাবে বাছনি কৰিছে শিৱসাগৰৰ 18 নম্বৰ কাঠপৰা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক ৰোহিত চেতিয়া আৰু খনাকুকুৰি হাইস্কুলৰ হীৰেণ কুমাৰ নেওগলৈ আগবঢ়াব এই বঁটা কমলপুৰৰ দিগুণপাৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত হোৱা চতুৰ্দশ বাৰ্ষিক প্ৰাইজমানী ফুটবল প্ৰতিযোগিতা দিগুণপাৰ আঞ্চলিক ফুটবল কোচিং চেণ্টাৰৰ মহিলা দল আৰু গোৰেশ্বৰ ট্ৰাইবেল সংঘৰ মহিলা দলৰ মাজত অনুষ্ঠিত খেলৰ দিগুণপাৰ দলটো বিজয়ী হয় বুধবাৰে পুৱাৰে পৰা উত্তৰ প্ৰদেশৰ বাহৰেইছত আৰম্ভ কুকুৰনেচীয়া বিচৰাৰ অভিযান 17 জুলাইৰ পৰা অঞ্চলটোত ট্ৰাক সৃষ্টি কৰা নৰখাদ কুকুৰনেচীয়া কেইটাক দেখা মাত্ৰকে গুলিওৱাৰ নিৰ্দেশনা দিছে ৰাজ্য চৰকাৰে অপাৰেচন বেহেৰিয়াৰ জৰিয়তে নৰখাদক কেইটাক বন্দী কৰাৰ বাবে বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়ালৈকে অঞ্চলটোত বিচৰণ কৰা 4টাকৈ কুকুৰনেচীয়াৰ চিকাৰৰ বলি হৈছে 8 জন লোক কুকুৰনেচীয়াৰ আক্ৰমণত আহত হৈছে 50 জনৰো অধিক ব্যক্তি আৰ্জিকৰ মেডিকেল কলেজ এণ্ড হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক পশ্চিমবংগৰ স্বাস্থ্য বিভাগে জেৰা কৰিছে নিলম্বন কৰিছে ইতিমধ্যে আৰু প্ৰতিষ্ঠানখনত চলা বিত্তীয় কেলেংকাৰীৰ অভিযোগতে পশ্চিমবংগৰ স্বাস্থ্য বিভাগে সন্দীপ ঘোষক নিলম্বন কৰিছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ।